নমস্কাৰ। আজি এটা গুৰুত্বপূৰ্ণ আৰু স্মৰণীয় দিন। আজি হ'ল 10 ছেপ্টেম্বৰ, ঋষিতুল্য কবি নীলমণি ফুকনৰ আজি উপজা দিন। অলপ আগতে আমি কি কথা পাতি আছিলোঁ, এটা নীলমণি ফুকন ছাৰৰ বিখ্যাত কবিতা, সেই কবিতাৰ শিৰোনামেৰে আমি এই আলোচনা আগবঢ়াব বিচাৰিছোঁ। কবি নীলমণি ফুকন, তেওঁৰ সৈতে দীৰ্ঘদিন উঠা বহা কৰা, সম্পৰ্ক ৰক্ষা কৰা, সাহিত্য চৰ্চা কৰা, ছবিৰ আলোচনা কৰা, বিভিন্ন ধৰণৰ কথা বতৰা পতা অংকুৰ ডেকা, বিশিষ্ট সাহিত্যিক, অনুবাদক, কথা সমালোচক, আপোনাক স্বাগতম জনাইছোঁ। নমস্কাৰ। আজি পবিত্ৰ দিন আৰু স্মৰণীয় দিন, নীলমণি ফুকন ছাৰৰ, সৌৰভ চলিহাৰ সৈতে আপোনাৰ এটা ঘনিষ্ঠ সম্পৰ্ক আছিল, নীলমণি ফুকন ছাৰৰ সৈতেও এটা আপোনাৰ ঘনিষ্ঠ সম্পৰ্ক আছিল। আচলতে এই দুগৰাকী মহান অসমীয়া সাহিত্যিক প্ৰবাদ পুৰুষৰ সৈতে সম্পৰ্কটো আপোনাৰ কেতিয়াৰ? নীলমণি ফুকন ছাৰৰ সৈতে সম্পৰ্কটো মোৰ যিমানদূৰ মন পৰে 1992 চনৰ, তেতিয়া মই গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ। গতিকে ৰাজ্যিক কলা বিথিকাত নীলমণি ফুকনে ছবি চাই আছিল, ময়ো ছবি চাইছিলোঁ। মই ওচৰলৈ গৈ ছাৰক নিজৰ পৰিচয়টো দিছিলোঁ, ছাৰক মই কথা পাতিছিলোঁ। তেতিয়া ছাৰে ক'লে, এদিন মোৰ ঘৰলৈ আহিবা। আৰু সেইমতে ছাৰৰ যিটো নীলাচলপুল বেজবৰানগৰৰ ঘৰ, আশ্ৰমহেন ঘৰ, তালৈ মই ছাত্ৰ অৱস্থাতে বিশ্ববিদ্যালয় ছাত্ৰ হৈ থাকোঁতে গৈছিলোঁ। সেইটো 1992 চনৰ কথা। কিন্তু এটা সৌভাগ্যবশতঃ এনেকুৱা এটা ঘটনা ঘটিল যে 1996 চনত যেতিয়া মোৰ বিয়া হ'ল, তেতিয়া মই অসম জাতীয় বিদ্যালয়ৰ শিক্ষক। সৌভাগ্যবশতঃ যিটো ভাড়াঘৰ ঠিক হ'ল আমাৰ, সেইটো নীলমণি ফুকন ছাৰ আৰু সৌৰভ কুমাৰ চলিহাৰ ওচৰতে হ'ল। গতিকে এই সম্পৰ্কটো লাহে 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 কপকপীয়া হৈ উঠিল। ফুকন ছাৰৰ সেই পাহাৰতলীৰ সেই হ্ৰদটোৰ কাষত, সৰু হ্ৰদটোৰ কাষত যি ঘৰ, তাত বহু সময়ত আমিও যোৱাৰ সৌভাগ্য হৈছিল। আপুনি সেই ঘৰটোলৈ কিমানবাৰ গৈছে তাৰ সম্ভৱতঃ লেখ জোখ নাই। মানে একেটা দিনতে কেতিয়াবা দুবাৰ তিনিবাৰ পৰ্যন্ত গৈছোঁ, যে ৰাতিপুৱা এবাৰ ছাৰৰ লগত কথা বতৰা হ'ল, আকৌ ছাৰৰ কিবা এটা কথা সন্ধিয়া মনত পৰিল, লেণ্ডলাইন ফোনেৰে মোক ফোন কৰিলে, অংকুৰ এবাৰ আহি যাবাচোন, কথা অলপ আছে। গতিকে মানে সেই ক'ভিডৰ দুবছৰ অকণমান আহ যাহটো, ছাৰৰ স্বাস্থ্য যাতে অটুট থাকে, আমি এইটো মংগল কামনা কৰি আমি ক'ভিডৰ দুবছৰটো অকণমান ছাৰৰ পৰা দূৰে দূৰে আছিলোঁ। কিন্তু এনেই প্ৰায় পুৱা গধূলি মই ছাৰৰ সৈতে বহোঁ, কথা পাতোঁ, মানে কি, কথা শিকোঁ। মানে তেওঁৰ কাব্য চৰ্চা বা ছবিৰ ওপৰত যিখিনি অগাধ দখল, আৰু জাপানী কবিতা বা বিদেশী কবিতাৰ যি অনুবাদ, এই কথাখিনি অলপ কওকচোন, কেনেধৰণে কথা পাতিছিল, কেনেধৰণে গোটেই প্ৰক্ৰিয়াবিলাক আগবাঢ়ি গৈছিল? মই সদায় এটা কথা মানুহক কওঁ, যে মোৰ নীলমণি ফুকন ছাৰক লগ পালে, কথা বতৰা হ'লে, তেখেতৰ ৰচনা পঢ়িলে, মই সদায় অভিভূত হওঁ ছাৰে নিজকে কেনেকৈ নিৰ্মাণ কৰিছে, খুব সযত্নে, অনবৰতে সজাগ। ছাৰৰ দৰ্শনটো আছিল এনেকুৱা, ঋগবেদত এটা কথা আছে যে মোৰ তালৈ সকলো ফালৰ পৰা পোহৰ আহক, ছাৰৰ মনৰ দুৱাৰ সদায় খুলি থৈছিল। ছবি ভাল পাইছিল, মূৰ্তি ভাল পাইছিল, প্ৰকৃতি ভাল পাইছিল, মানুহ ভাল পাইছিল, চৰাই চিৰিকটি ভাল পাইছিল। আজি ইয়ালৈ আহি থাকোঁতে মই দেখিছোঁ যে বৰষুণ দিছে, নীলমণি ফুকনে বৰষুণ ভাল পাইছিল। গতিকে ছাৰৰ নিৰ্মাণটো মানে সঁচাকৈ এটা গৱেষণাৰ বিষয়ৰ দৰে, আৰু সেইকাৰণে এগৰাকী নীলমণি ফুকন, এগৰাকী সৌৰভ কুমাৰ চলিহা পাবলৈ অসমে আৰু বহুদিন অপেক্ষা কৰিব লাগিব। ছাৰৰ শেষৰটো কবিতা আপোনাৰ আবদাৰত, আপোনাৰ প্ৰচেষ্টাত লিখি থৈ গৈছিল, সেই স্মৃতিটো অলপ কওকচোন, যে কি, কেনেধৰণৰ পৰিৱেশত আপুনি শেষৰটো কবিতা ছাৰৰ পৰা লিখো? মই তেতিয়া এখন সাহিত্য আলোচনীত কাম কৰোঁ। সদায় এটা ইচ্ছা থাকে যে সাহিত্য আলোচনীৰ প্ৰতিটো সংখ্যাই ভাল হওক। গতিকে 2018 চনৰ জানুৱাৰীমানৰ পৰা মই নীলমণি ফুকনক, ছাৰৰ ভাষাতে শব্দটো কৈছোঁ, কুতুৰি আছিলোঁ যে ছাৰে এটা নতুন কবিতা লিখিব লাগে। ছাৰ তাৰ আগৰ লিখা কবিতা আছিল 2010 চনত,
তার প্রথম বাক্যটো মোৰ এতিয়াও মনত আছে, টিপচাকীৰ আণ্ডাৰত এদিন আইতাই আমাক কৈছিল মানুহ নমৰেও। সেই কবিতাটো মই লাগি লাগি লিখাইছিলোঁ এই 2010ৰ পৰা 2018লৈকে এটা সুদীৰ্ঘ এটা বিৰতি। সেই বিৰতিৰ পিছত ছাৰক কুটৰি থাকোঁতে অৱশেষত জুন মাহত কবিতাটো মোৰ হাতত তুলি দিছিল আৰু জুলাই মাহেকে আলোচনীখনত প্ৰকাশ পাইছিল। সেই কবিতাৰ নাম আছিল এগৰাকী জাপানী কবি খুৰী। কিন্তু ছাৰ ইমান আত্মসচেতন আছিল বা নিজৰ কবিতাক লৈ ইমান আত্মসমালোচক আছিল, ছাৰে তাৰপিছত 28 জুনত মোলৈ এটা টোকা লিখিছিল সেই কবিতাটো গৌৰী আলোচনীত ছপাব দিয়াৰ পিছত, যে প্ৰায় 3 মাহমান কুটুৰি কুটুৰি কবিতা এটা নি অংকুৰে গৌৰীখিত ছপালেগৈ, মই কিন্তু ছপাব খোজা নাছিলোঁ, সুদীৰ্ঘ 8 বছৰৰ বিৰতিৰ পিছত লিখিলোঁ ফুকন ছাৰ। সেইটোৱে দুৰ্ভাগ্যবশতঃ আৰু ছাৰে 2018ৰ পিছত ছাৰৰ আৰু 2023ৰ 19 জানুৱাৰীৰ দেহাৱসানলৈকে ছাৰৰ আৰু আন এটা কবিতা লিখা নহ'লগৈ আৰু জীৱনৰ সেইটোৱে অন্তিম কবিতা হৈ থাকিল। সেই কবিতাটো হৈছে এগৰাকী জাপানী কবি খুৰী। অলপ গুণগুণাই দিব নেকি কথা? হেৰি কেইটামান মাত্ৰ শাৰী কিন্তু কবিতাটো গভীৰ অৰ্থবহ। এগৰাকী জাপানী কবি খুৰী কবিতাটো নীলমণি ফুকন ছাৰে বিপুলজ্যোতি শইকীয়াক উচৰ্গা কৰিছে। সেইদিনা মাজৰাতি ইচ্ছাই মোৰ কাণে কাণে ক'লে, ইচ্ছা হৈছে এগৰাকী জাপানী কবি, নিয়ৰৰ পৃথিৱীখন এখন নিয়ৰৰে পৃথিৱী। ময়ো তেওঁক কাণে কাণে ক'লোঁ, বৰষুণৰ পৃথিৱীখন এখন বৰষুণৰে পৃথিৱী, তুমি য'ত থাকা সেইখন মোৰ পৃথিৱী, মই য'ত থাকোঁ সেইখন তোমাৰ পৃথিৱী। সাংঘাতিক জীৱনবোধ আৰু গোটেই মানে মানে ইয়াত দুটা কথা আছে, মই মোৰ উপলব্ধি, মোৰ যিটো বিচাৰ, মোৰ যিটো চিন্তা, যে নিয়ৰটো যদিও ক্ষণস্থায়ী, নিয়ৰ এটা সৌন্দৰ্য আছে কিন্তু ক্ষণস্থায়ী, কিন্তু বৰষুণেই কিন্তু সেই আশাটো বৰষুণত আছে, তাৰমানে বৰষুণ মানে আশা, বৰষুণ মানে পৃথিৱী, বৰষুণ মানে শস্য, বৰষুণ মানে জীৱন, বৰষুণ খুব তাৎপৰ্যপূৰ্ণ এটা আমাৰ জীৱনৰ এটা অংগ প্ৰকৃতিৰ। গতিকে নীলমণি ফুকন ছাৰে কৈছে যে নিয়ৰটো হয়তো খন্তেকীয়া হ'ব পাৰে কিন্তু বৰষুণেই কিন্তু ইয়াৰ যিটো সৌন্দৰ্য বা যিটো আশাবাদ সম্ভাৱনা সেইটো কিন্তু পূৰা বৰষুণৰ মাজেৰে নীলমণি ফুকনে ইয়াত ব্যক্ত কৰিছে। আৰু শেষৰ 4টা বাক্য ইমান মৰ্মস্পৰ্শী, তুমি য'ত থাকা সেইখন মোৰ পৃথিৱী, মই য'ত থাকোঁ সেইখন তোমাৰ পৃথিৱী। গতিকে নীলমণি ফুকনৰ অন্তিম কবিতাটো আৰু ঠিক অন্তিম কবিতাৰ আগৰ যিটো 2010ৰ কবিতা টিপচাকীৰ আন্ধাৰত এদিন আইতাই আমাক কৈছিল মানুহ নমৰেও, এই দুটা মৌলিক কবিতাৰ বেলিকা মই কুটুৰি থকা এইটো কাণ দিছিল। ছাৰে শব্দটো হৈছে কুটুৰি, যে তুমি কুটুৰি থকাৰ কাৰণে লিখি লাগি আছে, আপুনি আপোনাৰ পৰা কবিতা এটা লাগে। ফুকন ছাৰৰ সেই ঘৰখনত আড্ডা দিয়া ছাৰৰ লগত কথা পতা এটা দুটামান স্মৰণীয় ঘটনা কওকচোন, কেনেধৰণৰ কথা? ছাৰৰ লগত মই কথা বতৰা হ'লে বিষয়ৰ অন্ত নাই। ছাৰে যেতিয়াই লগ পায় ছাৰৰ সদায় প্ৰথম প্ৰশ্নটো আছিল নীলমণি ফুকনৰ, নতুন কি পঢ়িছা, নতুন কি লিখিছা, মানে সেই জিজ্ঞাসাটো, সেই কৌতূহল, নতুনৰ প্ৰতি আগ্ৰহটো একেবাৰে মৃত্যুৰ, মই ডিচেম্বৰ মাহত লগ পাইছোঁ 2022ৰ ডিচেম্বৰত, 2023ৰ তেখেত 19 জানুৱাৰীত ঢুকাইছে, তেতিয়ালৈকে সেইটো ছাৰৰ মানে অব্যাহত আছিলে, খুব জিজ্ঞাসা। মই এটা সৰু উদাহৰণ দিওঁ, এদিন মই দুপৰীয়া গৈছোঁ, গৈ ফুকন ছাৰক কৈছোঁ যে ছাৰ আজি বৰ গৰম পৰিছে। লগে লগে নীলমণি ফুকন ছাৰে মোক কৈছে যে তুমি কি গৰমৰ কথা কৈছা, গ্ৰীষ্মৰ অৱস্থা দেখিছা, যি গ্ৰীষ্মক লৈ আমি ইমান গৰ্ব কৰিছিলোঁ, গোটেই সভ্যতাবিলাক গ্ৰীষ্মৰ পৰাই আছে, গ্ৰীষ্মৰে আজি অৱস্থা নাই। এবাৰ মই নীলমণি ফুকন ছাৰক জন্মদিনত হালধীয়া ফুল এপাহেৰে শুভেচ্ছা জনাইছিলোঁ, লগে লগে নীলমণি ফুকনে মোক কৈছিল, তুমি জানানে অংকুৰ, যে শোভামবে মোক কৈছে বড়োসকলৰ বোলে 11 বিধ হালধীয়া ৰং আছে। তেওঁ হিচাপ কৰি উলিয়াইছে, এইটো শোভাব্ৰহ্ম বিখ্যাত শিল্পী, চিত্ৰকৰ, ভাস্কৰ নীলমণি ফুকনৰ বন্ধু আছিল, যে তেওঁ কৈছে যে বড়োসকলৰ বোলে 11 ধৰণৰ বেলেগ বেলেগ হালধীয়া ৰং আছে, তেওঁলোকে সেই নামেৰে সৈতে তেওঁলোকে সেই চিনি পায় ৰংটো। গতিকে মানে নীলমণি ফুকন সদায় মই নতুন কথা শিকিছিলোঁ, স্মৃতিশক্তি বিৰাট প্ৰখৰ আছিল আৰু সকলো ভাল, সকলো নতুন বস্তুৰ প্ৰতি তেখেতৰ
ভীষণ কৌতূহল আছিল। তেওঁৰ নজনা কথা কম আছিল যেন মোৰ তেনেকুৱা যেন লাগে, প্ৰতিটো বিষয়ত মানে গভীৰ একেবাৰে মানে চলচ্চিত্ৰৰ কথা যদি আলোচনা কৰিছে চলচ্চিত্ৰৰ কথাও ইমান স্পষ্টকৈ ক'ব পাৰে, ভিনচেণ্ট ভেন গগক যদি আলোচনা কৰিছোঁ ভেন গগৰ কোনোবাখন ছবিৰ ক'ত কোনজন মানুহে টেবুলত মূৰটো পেলাই বহি আছে সেই পৰ্যন্ত তেখেতে ক'ব পাৰে। কেতিয়াবা এনেকুৱা হয় যে এখন চিত্ৰ প্ৰদৰ্শনী চাই আহিলোঁ, তেতিয়া মোক নীলমণি ফুকনে পৰৱৰ্তী সময়ত লগ পাই সোধে যে তুমি শোভা বৰ্মাৰ এক্সিবিশ্যন চালানে, বোলে চালোঁ, বোলে এই শোভাৰ দক্ষিণৰ বেৰত থকা এই হালধীয়া চৰাইটো তুমি মন কৰিছানে, তাৰমানে এগৰাকী দৰ্শক ৰূপে মোৰ সেই চকুত সেই চৰাইটো পৰাই নাছিল। তেওঁ সেইটো একদম পুৰা সেইটো তেখেতৰ যে দক্ষিণৰ বেৰত থকা যিটো হালধীয়া চৰাই ছবিখনৰ তুমি আকৌ এবাৰ গৈ চাহিবাচোন, গোটেই ছাৰৰ কথা শুনি মই কেতিয়াবা মালিগাঁৱৰ পৰা আকৌ এদিন সেই চৰাইটো চাবলৈ মই কলাক্ষেত্ৰলৈ গৈছোঁ পাঞ্জাবাৰীলৈ। এনেধৰণৰ অলেখ ঘটনা প্ৰচুৰ সংবেদনশীল, প্ৰচুৰ সংবেদনশীল, বহুতে আক্ষেপ কৰে মানে ছিনিয়ৰ মানে কবি সমালোচকসকলে নতুনখিনিক মানে বিশেষ গুৰুত্ব প্ৰদান নকৰে, কিন্তু ছাৰৰ ক্ষেত্ৰত সেইখিনি আমি কিন্তু দেখা নাছিলোঁ একেবাৰে নহয়। ছাৰে নতুন নতুন পুৰণি এইবিলাক কথা ছাৰ নাই, ছাৰে ইমান মানুহক মৰম কৰিছিল, ছাৰৰ ঘৰলৈ গ'লে কোনোবা মানুহ দুষাৰ ছাৰৰ লগত কথা নাপতাকৈ কোনো উভতি অহা নাই, চাহ জলপান নোখোৱাকৈ, ছাৰৰ আগত যেতিয়া জন্মদিন যেতিয়া হয় যিবিলাক প্ৰেছৰ মানুহ যায় ছাৰে সেই বিশেষ দায়িত্বটো মোক দিয়ে, মোক কৈ চাবা দেই প্ৰেছৰ মানুহখিনিয়ে যাতে এই অনুষ্ঠানৰ শেষত চাহ নোহোৱাকৈ নাযায়, মানে সেই পৰ্যন্ত তেখেতে খবৰ ৰাখে যে বিজু আহিছে কভাৰ কৰিবলৈ, বিজুৱে চাহকাপ খালেনে, ফুল চৰাই চিৰিকটিৰ পৰা আৰম্ভ কৰি পাহাৰ সকলো পাহাৰ, ভিনচেণ্ট ভেন গগৰ ছবি, দেও পাহাৰ, কামাখ্যা মন্দিৰৰ খটখটি, কামাখ্যা মন্দিৰৰ পিছফালে থকা মাতৃ আৰু শিশুৰ আহাৰ খাই থকা যিটো মূৰ্তি যিটো ৰিলিফ বুলি কৈছে ছাৰে, বা তেজপুৰৰ দ পৰ্বতত থকা গংগা যমুনা, এই দ পৰ্বত থকা গংগা যমুনীয়া চাবলগীয়া ভাস্কৰ্য কৰ্ম বুলি সেই প্ৰথম বাটটো দেখুৱাইছে নীলমণি ফুকনে। তেতিয়া আগলৈকেতো আৰু চব পৰিত্যক্ত, কোনো গুৰুত্ব নিদিয়ে, কোনো গুৰুত্ব নাই, গংগা যমুনা যে চাবলগীয়া মূৰ্তি, আমি সদায় অসমৰ বাহিৰৰ কথা লৈ গৰ্ব কৰোঁ কিন্তু আমাৰ অসমতো যে আছে চাবলগীয়া বস্তু, সেই দেওপাহত যে ভগ্নস্তূপত থকা যিবিলাক মূৰ্তি সেইবিলাকতো নীলমণি ফুকনে ক'ব গ'লে আৱিষ্কাৰ কৰাৰ দৰে নতুনকৈ পঢ়ুৱে নতুনকৈ পাঠক চাবলৈ উদ্বুদ্ধ কৰিছে। অসমীয়া সাহিত্যত কিন্তু নাভূত নাচুত কিছুমান ঘটনা সংঘটিত হৈছিল, এই ছাৰৰ সৈতে যি ষড়যন্ত্ৰ সেইখিনি কথাই কওঁ, সেই তেতিয়াৰ 70ৰ দশকত আপুনি ভাবক যে এগৰাকী অভাৱনীয় প্ৰতিষ্ঠিত কবি কেনেকৈ পেংলাই কৰি তেওঁ চুৰ্যবৃত্তি চৌৰ্যবৃত্তিত মানে জড়িত বুলি, কাৰণ সেইখিনি সময়ত ইমানটো আপোনাৰ প্ৰকাশ মাধ্যম বা প্ৰচাৰ মাধ্যম ইমান নাছিল, খুব কম সংখ্যক প্ৰেছ আছিল, সেই তেতিয়াই প্ৰেছত এখন আলোচনী প্ৰকাশ কৰি ছপাই তাকো আকৌ ধোঁৱা চাঙত তুলি একদম সাংঘাতিক আৰু নাভূত নাচুত, একেবাৰে নাভূত নাচুত, নিশ্চয় সেই কথাটোৰ কাৰণে নীলমণি ফুকন ছাৰে যথেষ্ট কষ্ট পাইছে, সেই কষ্ট হয়তো মৃত্যুলৈকে তেখেতে নিজে নিজে হজম কৰি গৈছে, কিন্তু সেই যে কয় যে জুইৰ যিটো আঙঠা সেইটো এখন কম্বলৰে তুমি দীৰ্ঘদিনলৈ ঢাকি ৰাখিব নোৱাৰা, গতিকে নীলমণি ফুকন যিটো স্বপ্ৰতিভা ধৈৰ্য শক্তি যিটো পৰিশ্ৰম কৰিছে, নীলমণি ফুকনে নীলমণি ফুকন ছাৰক লগ পোৱাৰ পিছত কবিৰূপে লগ পোৱাৰ পিছত মই মানে অৰহান পামুক বিখ্যাত যে লেখক নোবেল বঁটা প্ৰাপক তেখেতে এটা বাক্য কৈছিল, কবি হৈছে এগৰাকী যাৰ মাজেৰে ঈশ্বৰে কথা কয়। মোৰ নীলমণি ফুকনৰ বিল্লিকা লগ পাই মোৰ এনেকুৱা লাগে যে নীলমণি ফুকনত কিয় কবি কবি জানে যে তেওঁলোকৰ মাজে ঈশ্বৰে কথা কয়, শব্দৰ যি সাধনা, শব্দৰ ঘঁহি মাজি সাংঘাতিক, হৰিত প্ৰান্তত বুলি দুটা শাৰীৰে এটা কবিতা আছে নীলমণি ফুকন ছাৰৰ, ছাৰে নিজে ক'ৰবাত লিখি থৈ গৈছে যে সেই কবিতাটোৰ প্ৰথমতে আছিল 32টা শাৰী, পৰিমাৰ্জনা ৰিভিজন কাটি কাটি কৰি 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 সেইটো মাত্ৰ 2টা শাৰীৰ এটা কবিতা হৈ থাকিল। 2010 চনত নীলমণি ফুকন ছাৰে মই যে ক'লোঁ মই কুটুৰি থকাৰ কাৰণে এটা কবিতা লিখিছিল, সেই কবিতাটো মোৰ তেখেতৰ কবিতাবিলাকৰ ভিতৰত এটা প্ৰিয় কবিতা। মই বিজয় এইখিনিতে এটা কথা কওঁ, নীলমণি ফুকন ছাৰে কবিতা চৰ্চা প্ৰায় 60 বছৰ কৰিছে, 1953 চনত
তেখেতৰ জাৰুৱালীৰ কবিতা কটনিয়ানত প্ৰকাশ পাইছিল, গতিকে সেইটো যে তেখেতৰ আৰম্ভণি বিন্দু ধৰোঁ। আৰু এইফালে যদি 2018 চনত প্ৰকাশিত এগৰাকী জাপানী কবি খুৱৰী অন্তিম কবিতা ধৰোঁ, কাব্য জীৱনৰ দৈৰ্ঘ্য অনুযায়ী কিন্তু নীলমণি ফুকন ছাৰৰ মৌলিক কবিতাৰ সংখ্যাটো কিন্তু বৰ সাংঘাতিক বেছি কিমান নহয়, খুব বেছি বেছি 230-235টা মাত্ৰ। তাৰমানে বছৰি মানে 60 বছৰীয়া কাব্য চৰ্চাত মৌলিক আঢ়ৈশতকৈ বেছি নহয়। তাৰমানে নীলমণি ফুকন ছাৰে গড়ে বছৰত 3টা বা 4টাহে কবিতা লিখিছিল, কিন্তু সেইটো বুলি ক'লে কথাটো সহজ যেন লাগে, যদিও নীলমণি ফুকনে অন্য কিছুমান কাম কৰিছে, যেনে আধুনিক অসমীয়া সমালোচনা সাহিত্যক নীলমণি ফুকনেই মোটামুটি আগবঢ়াই নিয়ে বাটকুটীয়া 400ৰ অধিক দেশী বিদেশী কবিতা অসমীয়া ভাষালৈ অনুবাদ কৰিছে। তাত তুমি অলপতে কৈছা জাপানী কবিতা কৰিছে, চীনা কবিতা কৰিছে, পুষ্কিনৰ কবিতা কৰিছে, পুষ্কিনৰ কবিতা খুব সম্ভৱ অসমীয়া সাহিত্যত তেওঁ প্ৰথম। মই তেওঁ প্ৰথম বুলি নাভাবোঁ, কাৰণ আহত মৰাল কৰিছিল নৱন্ত বৰুৱাই, গতিকে সেইখন একেবাৰে গাইগুটীয়া, সেইখন এটা সংকলনে। কিন্তু চীনা কবিতা আৰু জাপানী কবিতাক লৈ একেবাৰে গাইগুটীয়া সংকলন চাগে এই প্ৰথম। আৰু এতিয়া মই কথাটো কৈছোঁ, জাপানী কবিতা অনুবাদৰ কাৰণে তেখেতে শান্তি নিকেতনলৈ জাপানী বিভাগৰ জাপানৰ মানুহক লগ পাই তেওঁলোকৰ সমাজ সংস্কৃতি এইবিলাক কথা খৰচি মাৰি অধ্যয়ন কৰি আহিছে। তাৰমানে সমাজ আৰু সমাজ ব্যৱস্থাটো অধ্যয়ন কৰাৰ পাছতহে কবিতাখিনি তেওঁ অধ্যয়ন কৰিছে, জাপানী কবি লিখিছে, তাৰপিছত অনুবাদ। মোৰ নিজৰ ব্যক্তিগত মানে অনুভৱ যে যেতিয়ালৈকে এই পৃথিৱীত থাকিম, যেতিয়ালৈকে জীৱ থাকিব, উশাহ লৈ থাকিম, তেতিয়ালৈকে নীলমণি ফুকন মোৰ হৃদয়ত থাকিব, তাতকৈ আৰু। আৰু এই যে স্মৃতিত, আজি বিজুৰ স্মৃতিত, মোৰ স্মৃতিত, মানুহৰ স্মৃতিত নীলমণি ফুকন ছাৰ জীয়াই আছে, মোৰ এই কবিতাটোত যেন তাতেই অৰ্থ কৰিছে। টিপচাকিৰ আন্ধাৰত এদিন আইতাই আমাক কৈছিল, মানুহ নমৰেও, সপোনতহে কোনোবাই কেতিয়াবা কাৰোবাক মৰা দেখে। কাল দিয়াত কতবাৰ ডুবি মৰি এতিয়াও মানিকে ৰাতি ৰাতি কৃষ্ণৰ ভাও দি আছে, নিজকে নীলা কৰি দিনটোক ৰঙা কৰি থৈছে দিনকণাবোৰৰ কাৰণে। ক'ত থল গ'ল আইতাই গুমা গধূলিৰ সেই উৰি ফুৰা মায়াবী হাঁহিটো, বসন্তৰ এটুপি লুনীয়া চকুলো, আমি বছেৰে হাতে আজিও নাজানো। কি ধুনীয়া শব্দ, বছেৰা। টিপচেকীৰ আন্ধাৰত এদিন আইতাই আমাক কৈছিল, মানুহ নমৰেও, মৰ আৰুষীৰ ৰাতি কণা বেলিটিয়ে জিলমিলাই থাকে পাতালৰ নৈ নিজৰা সৰোবৰ সাগৰৰ পানী। মোৰ গোটেই কবিতাটো এনেকুৱা লাগে যে মানে যেনেকৈ পানীত এটা শিলগুটি পেলাই দিলে শিলগুটিটোৰ যিটো ঢৌ আৰু লাহে লাহে শিলগুটিটোৰ তললৈকে গৈ থাকিব, গৈ থাকে, আৰু ঢৌটো বহু দূৰলৈকে প্ৰতিধ্বনিত হৈ থাকে বা আমি দেখি থাকোঁ। ঠিক তেনেদৰে মানুহ এজন ঢুকালেও তেখেতৰ যিখিনি কৃতকৰ্ম, ভাল কাম, সেইখিনি আমাৰ স্মৃতিত জীয়াই থাকে। সেইকাৰণে নীলমণি ফুকন ছাৰে কৈছে নেকি যে মানুহ আচলতে নমৰে, মানুহে মানুহক সপোনত মৰাহে দেখে। আৰু মই বিশ্বাস কৰোঁ, এইটো তুমিও বিশ্বাস কৰিবা, যে যি মানুহ আমাৰ মনত জীয়াই থাকে সেই মানুহতটো মৃত্যু নাই। সেইকাৰণে আমি যি নীলমণি ফুকন ছাৰ ঢুকোৱাৰ পিছত এইটো দ্বিতীয় জন্মদিন, যোৱা বছৰ ঢুকাইছিল তেখেত 19 জানুৱাৰীত, যোৱা বছৰ 10 ছেপ্টেম্বৰ, আজি আমি সেইকাৰণে নীলমণি ফুকন ছাৰ আজি মনত পেলাইছোঁ ইয়াত। ছাৰৰ সৈতে কটোৱা আৰু কেইটামান বিৰল মুহূৰ্তৰ কথা কওকচোন। ছাৰৰ সৈতে কটোৱা প্ৰতিটো মুহূৰ্তই বিৰল, মানে সদায় ছাৰ মানে সদায় প্ৰস্তুত। শেষ বয়সলৈকেও ছাৰে আচৰিত লাগে যে মানে দা হিন্দুৰ ভাল ভাল প্ৰবন্ধ পাতি মানে কাৰোবাক কোনোবাই পঢ়ি দিব লাগে বুলি সেইটো শিৰোনামটো চাই ছাৰৰ চকুৰ দিগদাৰ হ'ল, সেইবিলাক আঁতৰাই থৈছিল। তাৰমানে কেতিয়াবা যদি মই গৈছোঁ, মোকে কৈছে যে হিন্দুৰে এইটো প্ৰবন্ধটো ভালকৈ পঢ়ি দিয়াচোন, অসমীয়া বাতৰিকাকত যদি ক'ৰবাত কিবা ভাল ওলাইছে সেইটো হয়তো ফুকন ছাৰৰ সহধৰ্মিনী বাইদেৱে কেতিয়াবা পঢ়ি দিছে, আমি যদি সময় পাইছোঁ আমি কেতিয়াবা পঢ়ি দিছোঁ, মানে সদায় ছাৰে এইটো মোৰ শিকিবলগীয়া কথা, সদায় নতুন নতুন বস্তু শিকাৰ প্ৰতি। ক'ভিডৰ সময়ত তেওঁ বা বাইদেৱে বিশেষভাৱে তেওঁৰ সৈতে থাকিল আৰু মানে এই বাতৰি কাকত পঢ়া কিতাপখিনি একেবাৰে সঁচা। আৰু তেতিয়া আমি ছাৰৰ মানে ছাৰৰ যিহেতু বয়স হৈ আছিল, ছাৰৰ যাতে একো ক্ষয় ক্ষতি নহয় এই ভয়তে আমি অলপ ছাৰৰ পৰা দূৰে দূৰে আছিলোঁ। গতিকে ছাৰে সদায় নিজেও এইটো বিশ্বাস কৰিছিল যে নতুন কিবা কাম কৰি থাকিব লাগে আৰু অসমীয়া ভাষাত নতুন কবিতা ওলাব লাগে, কবিতা প্ৰাণ ভৰি ভাল পাইছিল।
নতুন কবিসকলৰ সৈতে আড্ডা, আপুনি সেই যি আড্ডাসমূহত আছিল, তেওঁ সাধাৰণতে কেনেধৰণে কথাবিলাক কৈছিল? মই জানো যে হয়তো কৈ দিয়াটো উচিত হ'ব যে এটা দীঘলীয়া সময়ৰ কাৰণে খুব নীৰৱে নীলমণি ফুকনে প্ৰান্তিকৰ কবিতা নিৰ্বাচন কৰিছিল, সম্পাদনা কৰিছিল, কিন্তু তেওঁ কেতিয়াও সেই কথাটো ওলাব নিদিলে, সেইটো কথা ওলাব নিদিলে। পিছত যেতিয়া তাৰ পৰা অব্যাহতি ল'লে তেতিয়া সেই দুই একে কথা জনা হৈছে, আৰু তেনেকৈ তেখেতে নিৰ্বাচন কৰা, সম্পাদনা কৰা কবি আজি মোটামুটি প্ৰতিষ্ঠিত কবি। মই এটা নাম উল্লেখ মনলৈ আহিছে যদিও মই নামটো উল্লেখ কৰা উচিত নহ'ব, কাৰণ তেখেতসকলৰ দৃষ্টিভংগী বেলেগ হ'ব পাৰে, গতিকে সেইটো কাম কৰিছিল। আৰু সেই কবিতা যে নিৰ্বাচন আৰু সম্পাদনা কৰিছিল, পক্ষপাতিত্বৰ কোনো কিন্তু লক্ষণ নাছিল প্ৰান্তিকৰ। সেই সময়ৰ কবিতাখিনি চালেই গম পোৱা গম পায় যে এনেকুৱা নহয় যে অংকুৰ মোৰ ঘৰৰ মানুহ, অংকুৰৰ কবিতা ছপা হ'ব, বিজু মোৰ পৰৰ মানুহ, বিজুৰ কবিতা ছপা নহয়, এইটো নহয়। মানে কবিতাটোৰ মানে কবিতাটো প্ৰান্তিকত স্থান পাব নাপাব সেইটো নিৰ্বাচন সেইটো ঠিক কৰিছিল, কবিজনৰ নামে নহয়। এতিয়াতো আমাৰ অপ্ৰিয়লৈ সত্য বাতৰি কাকত আলোচনী অলপ অলপ গোষ্ঠী গোষ্ঠী কথা কিছুমান শুনা যায় বা কিছু পৰিমাণে সত্যও, নীলমণি ফুকনৰ সেইটো নাছিল। খুব সম্ভৱতঃ অসমীয়া কাকত আৰু আলোচনীত, কাকতৰ বিশেষত দেওবৰীয়া সংখ্যাখিনি মোটামুটি 2000 মান চনলৈকে ঠিকেই আছিল, 2005 মানলৈকেও মোটামুটি ক'ব পাৰি যে 5 মানলৈকে ঠিকেই আছিল যে দেওবৰীয়া সংখ্যা বা বিশেষ সংখ্যাবিলাকৰ। তাৰ পাছত আৰু কবিতা, বিশেষত কবিতা পঢ়িবলৈ অলপ গণগল দুই এটা কবিতাক বাদ দি, সেইটো মই সন্মত। মই এতিয়া মই আজি অকপতে স্বীকাৰ কৰোঁ, সাধাৰণতে প্ৰায়সকল লেখক লেখিকাই আত্মপ্ৰকাশ কৰে কবিতাৰ মাজেৰে, গতিকে 1992 চনতে মোৰ এখন কবিতাৰ পুথি ওলাইছিল, সেইখন ৰঙিয়াত গৈ উদ্বোধন কৰিছিল সদ্য প্ৰয়াত কবি সমালোচক ৰবীন্দ্ৰ বৰা ডাঙৰীয়া। কিন্তু যেতিয়া নীলমণি ফুকন ছাৰক লগ পালোঁ, ছাৰৰ লগত পঢ়া আৰম্ভ কৰিলোঁ, ছাৰৰ লগত কথা বতৰা হ'লোঁ, তেতিয়া মই মোটামুটি শপত খালোঁ যে কবিতা লিখাটো ইমান উজু কাম নহয়, গতিকে কবিতা লিখাটো লাহে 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 মই কমাই দি পেলাই মই দেখিলোঁ যে মই চিত্ৰ ভাস্কৰ্য মোৰ আগ্ৰহী, চিত্ৰ ভাস্কৰ্যত মই বেছি মনোনিৱেশ কৰিলোঁ। কিন্তু এইটোৰ এটা কাৰণ কিন্তু নীলমণি ফুকন ছাৰ সেই দেওগাঁৱৰ ঘৰখনৰ পৰা আহি গুৱাহাটী চকিয়াল গাঁৱৰ পৰা ওলাইছে, সেই চকিয়াল গাঁৱৰ পৰা ওলাইছে আহি 1952-51 চনত আহি ইয়াত কটনত পঢ়িবলৈ আহি দা আছাম ট্ৰিবিউনৰ প্ৰতিষ্ঠাপক সম্পাদক লক্ষ্মীনাথ ফুকনৰ কোৱাটাৰত উঠিছে আহি ট্ৰিবিউন চৌহদত, তাত 3-4 বছৰ কটাইছে, কটনৰ পৰা বি এ পাছ কৰিলে, গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা এম এ পাছ কৰিলে বুৰঞ্জী বিষয়ত। গতিকে মই সদায় এইটো বিশ্বাস কৰোঁ যে সেই গাঁৱৰ পৰা ওলাই অহা আজিকালি নিৰ্মাণ আৰু নীলমণি ফুকন ছাৰহঁতৰ সময়ৰ নিৰ্মাণ আকাশ পাতল পাৰ্থক্য আছে। আমাৰ আজিকালি হাতৰ মুঠিতে গোটেই দুনিয়াখন আছে, নীলমণি ফুকনতে এখন কিতাপ, এটা প্ৰবন্ধ, এখন ছবি চাবৰ কাৰণে কিমান কষ্ট স্বীকাৰ কৰিছে তেখেতে, শান্তি নিকেতনত গৈ তাৰ পুথিভঁৰাল ব্যৱহাৰ কৰিছে, দিল্লীত গৈ পেলাই তেখেতে দিল্লীৰ পুথিভঁৰাল ব্যৱহাৰ কৰিছে, গতিকে নিজক অভাৱনীয়ভাৱে মানে নিৰ্মাণ কৰিছে। এইটো মানে সদায় মই ভাবোঁ এইটো এটা গৱেষণাৰ বিষয় যে কেনেকৈ নিজে নিজে নীলমণি ফুকনে নিৰ্মাণ কৰিছে, কি বিষয়ে নাজানে, চলচ্চিত্ৰ বিষয়ে কথা পাতিম সেইটো নীলমণি ফুকনে ভালকৈ ক'ব, আইনষ্টাইনৰ পটেল সেইখন বিখ্যাত চলচ্চিত্ৰখনৰ সেই চিৰিৰ দৃশ্যবিলাক তেওঁ হুবহু বনাই দিব পাৰে। তাৰপাছত আলোকচিত্ৰৰ কথাটো ক'বই নালাগে শিল্পীৰ কথা, আলোকচিত্ৰ মই ক'লোঁ যে এইটো সকলোৱে জানে, 90ৰ দশকত আমাৰ আলফা আৰু আৰক্ষীৰ গুলীয়াগুলীত 5টা ডেকা ল'ৰা ঢুকাইছিল নগাঁৱত, তোমাৰ মন পৰেনে? সেই 5টা ডেকা ল'ৰাৰ 2খন চিতাত একেলগে উঠাই দি টায়াৰ জ্বলাই পেলাই পুৰি পেলাইছিল, তাৰে এখন আলোকচিত্ৰ এখন বাতৰিকত প্ৰকাশ হৈছিল। সেই আলোকচিত্ৰ চাই নীলমণি ফুকন ছাৰ বহুদিন শুব পৰা নাছিল, তাৰপিছতে সেই বিখ্যাত কবিতাটো লিখি কবিতাটো আছে যে অলপ পাঠ কৰি দিয়কচোন। এই কবিতাটোৰ সেই আমাৰ ভয়াৱহ দিনবিলাকৰ, আমাৰ ডেকা ল'ৰাবিলাক এই সেনাবাহিনী আৰক্ষীৰ গুলিত তাৰমানে ঢুকাইছিল, আজি বহুদিন ধৰি দিনে নিশাই, আজি বহুদিন ধৰি দিনে নিশাই কেৱল এটা শব্দই শুনিছোঁ, টায়াৰ পৰা গোন্ধাইছে। 5টা মৃতদেহক কোনো সন্মান নিদিয়াকৈ 2খন চিতাত
তাৰ জ্বলাই পেলাই পুৰা দৃশ্যটো যিকোনো সংবেদনশীল অসমীয়াৰ কাৰণে কিমান হৃদয় বিদাৰক। এই বাতৰি কাকতত সেইখন আলোচিত দেখি নীলমণি ফুকন ছাৰে বোলে কেৱা আৰ্টি শুব পৰা নাছিল, তাৰপিছত এই কবিতাটো লিখিছিল। মোৰ চকুৰ পানীত শিলবোৰ তিতিছে, মানে তেখেতৰ চকুৰ পানীত শিল তিতিছে ৰূপকটো, মানে শিল ইমান কঠিন, তাৰমানে কিমান কান্দিছে। মোৰ চকু পানীত চকুৰ পানীত শিলবোৰ তিতিছে, তেজেৰে ৰাঙলী সৌ বননিখন তিতিছে, ফুলি শেষ হৈ যোৱা সূৰ্যকান্তি ফুলবোৰ মৰহিবলৈ ধৰিও মৰহা নাই, বৰফ হও হও হৈও দিলহিৰি দিবং বৰফ হোৱা নাই, বহুদিন ধৰি দিৰৈ ৰাঙলীত জোন ওলোৱা নাই। তুমি চাগৈ চকু পানী টুকি টুকি জুই যেন তপত বৰ ঘৰৰ মজিয়া মচি আছা, টায়াৰ পূৰা গোন্ধাইছে, ল'ৰাকেইটাক টায়াৰ জ্বলাই পুৰিছে। সেয়া আকৌ একেটা শব্দকে শুনিছোঁ, কোনে ক'ব বেলিটো কাইলৈ ৰঙা নে কলা হৈ ওলাব। গোটেই ছবিখন যদিও কোনোবাই সেই বিশেষ ফটোখন দেখা নাই, আলোকচিত্ৰখন দেখা নাই, কিন্তু মানে এই উপলব্ধি কৰিব, সেই আলোকচিত্ৰখন দেখি সংবেদনশীল নীলমণি ফুকন ছাৰ কেইবাটাও নিশা শুব পৰা নাছিল, তাৰপিছত এই কবিতাটো ছাৰে লিখিছিল। এই কবিতাটোৰ সন্দৰ্ভত কেতিয়াবা আলোচনা কৰিছেনে? ঠিক এই কবিতাটোৰ বিষয়ক নহয় ছাৰে, কিন্তু কেইবাদিনো সেই বিশেষ আলোকচিত্ৰখনৰ কথা মোৰ আগত মনত পেলাইছে। সেই আলোকচিত্ৰখনক ছাৰে ইংৰাজীতে কৈছিল ইগনিশ্যন পইণ্ট, প্ৰজ্বালক বিন্দু বুলি কৈছিল। ছাৰৰ স্মৃতিত আৰু কি কি কাম কৰিলে আমাৰ মাজততো তেওঁ ছাৰ সদায় থাকিবই, আজীৱন তেওঁ থাকিব, বাকী আৰু নতুন প্ৰজন্মলৈ ছাৰৰ ৰচনাৰ আজি আগবঢ়াই নিয়াৰ ক্ষেত্ৰত আৰু কি কি কাম কৰিলে বেছি উপকৃত হ'ব? এতিয়া এটা কাম, অলপ পৰিয়ালৰ যিগৰাকী ফুকন ছাৰৰ যিগৰাকী দ্বিতীয় ল'ৰা কবিতা লিখে, কবিতা অমিতাভ ফুকন, অমিতাভ ফুকন, অলপ এটা উদ্যোগ লৈ পেলাই ছাৰৰ কিছুমান বাচকবনীয়া কবিতা গীতৰ ৰূপ দি পেলাই মানুহৰ সৈতে গোৱাইছে। তুমি জানা যেনেকৈ এতিয়া হীৰেণ ভট্টাচাৰ্য গীতিকাৰে আছিল, নীলমণি ফুকন ছাৰ গীতিকাৰ নাছিল, কিন্তু যিবিলাক কবিতা গানৰ ৰূপ দিব পাৰি, সকলো কবিতাটো গান হ'ব নোৱাৰে, গতিকে সেইটো এটা হ'ব পাৰে যে মানুহৰ মনত সোমাই যাব পাৰে, কাৰণ গানে মানুহক, গানৰ কোনো জাতিভেদ নাথাকে, বৰ সহজে মানুহক স্পৰ্শ কৰিব পাৰে, সেইটো এটা হৈছে। এই স্পেনিছ ভাষালৈ ছাৰৰ কবিতা অনুবাদ হ'ব, এইবিলাক কিতাপ যদি অলপ ভাৰতৰ বাহিৰলৈ পঠিওৱাৰ ব্যৱস্থা কৰিব পৰা যায় সেইটো এটা বৰ ডাঙৰ কাম হ'ব। আৰু বেলেগ বেলেগ ভাষালৈও অনুবাদৰ যোগেদি ছাৰৰ কবিতা, যদি একেদিনাই গোটেইবিলাক কাম হৈ নুঠে, আজি যদি নীলমণি ফুকন ছাৰৰ কবিতা স্পেনিছলৈ হৈছে, আশা কৰিম যে কেতিয়াবালৈ হয়তো কোনোবাই হয়তো দক্ষ মানুহে হয়তো ফৰাচী ভাষালৈ অনুবাদ কৰিব, সেইটো এটা মূল্যৱান কাম হ'ব। কেতিয়াবা হয়তো কোনোবাই ছাৰৰ কবিতা জাৰ্মান ভাষালৈ অনুবাদ কৰিব, সেইটো এটা মূল্যৱান কাম হ'ব। গতিকে তেনেকেই ছাৰক আমি জীয়াই ৰাখিব লাগিব। আজি চাম কবি দুই একক বাদ দি আৰু সেই ধ্যান বা ধাৰণা চেতনা নাই, খুব ভাল শব্দ এটা কৈছা, কামতকৈ প্ৰচাৰটো বহুত আগত, কাম এক কৰিলে প্ৰচাৰ লাগে বিছ। অলপ আগতে আমি কি কথা পাতি আছিলোঁ অনুষ্ঠানটো, ৰজিতা খোৱাই ছাৰৰ কবিতাটো অলপ পাঠ কৰি, এইটো কবিতা পাঠ কৰি দিম। অলপ আগতে আমি কি কথা পাতি আছিলোঁ, এক, অলপ আগতে আমি কি কথা পাতি আছিলোঁ, শিল টান, পানী চেঁচা, জুয়ে পুৰে, মৰাই চালি ধৰা, কেনেকুৱা আছিল পৃথিৱীৰ প্ৰথম ৰাতিপুৱাটো, মিঠা ফল এটা মুখত দিলেই কিয় তিতা হয়, ঠিক ৰাতি 12টালৈ 4 মিনিট থাকোঁতে পকা অঙঠাৰ দৰে আকাশখন জ্বলি উঠা, লাহে লাহে মাটি বালি হৈ অহা, বাঁহ গছবোৰৰ ছাই হৈ অহা, 2, নাইটো এতিয়া মোৰ একো মনত নাই, অলপ আগতে তুমি কৈছিলা নেকি মোক ভাল পাওঁ বুলি, কেৱল মানুহৰ বাবে, কেৱল নিৰন্ন শিশুবোৰৰ বাবে যি উৎসৰ্গিত, যি লুকাই থাকে সাগৰ তলিৰ বনবিৰিখৰ তৃষাত এডোখৰ কয়লাত, তাকেই কৈছিলা নেকি তুমি মোক সেইদিনা মাজৰাতি নীৰৱে চকুলো টুকি, 3, ইমান দিনে মোৰ বুলি ক'বলৈ জীৱন এটাকে বিচাৰি নেপালা, নেপালা নিজাকৈ এটা মৃত্যু, কোনে দাঁতেৰে কামুৰি টুকুৰা টুকুৰ কৰে দিন আৰু ৰাতিবোৰ,
কেনেকৈ পাৰ কৰোঁ মই ৰক্তাক্ত সময় চাৰি এই ফুট গধূলিতে সেয়া কোনে কি উৎসৱ পাতিছে মৃতসকলৰ কোন কোন আহিব তালৈ কিমানবাৰ বেবালে গৰু চালে কতবাৰ তেজেৰে ৰাঙলী হৈ ওলটিল তেওঁলোক যাওঁতে উভতি চাই কি দেখিলে অকোৱা পকোৱা এটা নিজান বাট কাক নেদেখিলে পাঁচ বতাহৰ দৰে ঘোঁৰাবোৰ আহি চোতালত জঁপিয়াই আছেহি শুনা হি হিয়নি যোৱাৰাতি মৃত্যু হ'ল তোমাৰ দৰে অনুচ্চ কণ্ঠৰ এজন কবিৰ যি জানিছিল উই চিৰিঙাৰ মাততকৈ তেওঁৰ কবিতাত একো জ্ঞানগৰ্ভ কথা নাই অলপ আগতে আমি কি কথা পাতি আছিলোঁ পানী চেঁচা শিল টান জুয়ে পুৰে মৰাই চালি ধৰা প্ৰতিটো শব্দৰ যি ভাস্কৰ্য সৌন্দৰ্য পঢ়ি গৈ থাকিলে কেইবাবাৰো পঢ়াৰ পাছত আকৌ সহজ সৰল শব্দ ইয়াত মানে দাঁত ভঙা শব্দ নীলমণি ফুকন ছাৰে ব্যৱহাৰ কৰা নাই কিন্তু প্ৰত্যেকটো শব্দত ব্যৱহাৰ শব্দৰ ব্যঞ্জনা প্ৰত্যেকটো শাৰী প্ৰত্যেকটো বাক্যৰ প্ৰত্যেকটো শব্দৰ গোটেই এটা বেলেগ ধৰণৰ অৰ্থ হৈ যায় ফুকন ছাৰৰ আজি পবিত্ৰ উপজাত দিনটোত 10 ছেপ্টেম্বৰ ছাৰলৈকে পুনৰ আমি শ্ৰদ্ধা নিবেদন কৰিছোঁ আমি অলপ আগতে কি কথা পাতি আছিলোঁ নীলমণি ফুকন ছাৰলৈকে শেষ শ্ৰদ্ধা জনাইছোঁ আৰু এই অনুষ্ঠানত অংশগ্ৰহণ কৰাৰ বাবে অংকুৰ ডেকা দা আপোনাক ধন্যবাদ জনাইছোঁ